আৰু কেনেকুৱা ভাল নে আসামিজ গার্ল লিজা তুমি হিমাংশু অ হিমাংশু সৈকিয়া ঘৰ ঘৰ শিবসাগৰ কত শিবসাগৰ বাহৰি বাহ বাহৈ টিং ন হয় তুমি কেতিয়া পা ছবি আঁকিছা হল আসমান অ তুমি কত শিকিছিলা মই শিকা নহয় নিজে নিজে আঁকা অনেক কিন্তু প্রথম ছবি কেতিয়া আঁকা তুমি ভাল আজি আমি কি কৰিম জানা প্ৰথমতে মোৰ মাৰ পৰ্ট্ৰেইট এখন আঁকি দিয়া তুমি দেই আমি ধুনীয়াকৈ তাতে বহিম চাহ খাম ধুনীয়াকৈ কৰিম সেইকাৰণে তোমাৰ আৰু তুমি আঁকি থকা মই আমি গোটেইখিনি আমি পুৰা একদম পুৰা গোটেইটো আমি ভিডিঅ' কৰিম যাব দেই তোমাৰ সেইটো টাইম লেপ্স খুব ভাল লাগিব আৰু তুমি গম পাইছানে আমাৰ এওঁ কোন এইপিনে আহ আমাৰ আসামিজ গাৰ্ল লিজা গম পোৱা নহয় আৰু আৰু আমাৰ লিজাকো বহুত ধন্যবাদ লিজাই প্ৰথমতে কৈছিলে আচলতে দাদা এজনে খুব ধুনীয়া আৰ্ট ৱৰ্ক কৰে আৰু আজি অৱয়কত এইটো আমাৰ সপোনটো পূৰা হ'ল আৰু মাৰ ফটো এখন